চল্লিশটা সমষ্টি আছে। এই চল্লিশটা সমষ্টিত ডেভেলপমেন্ট গেপবিলাক চাবৰ কাৰণে যোৱা বছৰতে আমি প্লেনিং কৰিছিলোঁ, কিন্তু বিভিন্ন অসুবিধাৰ কাৰণে যোৱা বছৰৰ পৰা কৰিব পৰা নাই। অকল তামোলপুৰ বৈবাৰী সমষ্টিত আমি কৰিছিলোঁ, আজি চৰাইবিল, বহাকালী, দৰ্তমা এনেকুৱা বিভিন্ন সমষ্টিত আমি সেই ডেভেলপমেণ্ট গেপটো ষ্টাডি কৰিবৰ কাৰণে আৰু সেইটো ফেস টু ফেস ৰাইজৰ পৰা শুনিবৰ কাৰণে আৰু ইয়াৰ ওপৰত পলিচি লৈ কাম কৰিবৰ কাৰণে আমাৰ ছেক্ৰেটাৰীটো সকলো বিষয়াসকলক লৈ আহিছোঁ আৰু আজি প্ৰথম চৰাইবিলত আমি কৰিছোঁ। আৰু চৰাইবিলৰ আমি অভাৰঅল যিটো ডেভেলপমেণ্ট গেপ সেইটো আমি গম পাই গ'লোঁ, ইয়াত কিছুমান কাম কৰিব লগা আছে, সেই কামখিনি কৰিবৰ কাৰণে সিদ্ধান্ত লৈ পেলাই আমি আগবাঢ়ি যাম। আজি দেখা গৈছে বহুতে কিবা স্বাস্থ্য বিভাগৰ ইমান অহা নাই, শিক্ষাত যিটো আছে যে আমি নিজে গ'লোঁ এটা স্কুলত যিমানখিনি ষ্টুডেণ্ট আছে তাৰ আধাৰ আধা আহিছে আৰু মাষ্টৰজন মধাই আহিছে, চ' এইটো এটা আমি দেখিবলৈ পাইছোঁ। বাকী যিটো দুটা কস্তুৰবা বালিকা বিদ্যালয়ত সোমাইছোঁ দুয়োটাই ভালে আছে, কিন্তু এখন বিদ্যালয়ত এজন শিক্ষকে মদ খাই আহিছে, আজি তেখেতক ৱাৰ্নিং দিয়া হৈছে আৰু আজিয়ে ইয়াৰ যিখিনি বি অ', ইয়াত যিখিনি আমাৰ ডি আই, যিখিনি বিষয়া আছে, শিক্ষা বিষয়া, সকলোকো আজিৰ তাৰিখতে সজাগ কৰি দিয়া হৈছে। অহা এমাহৰ ভিতৰত তেখেতসকলে এক্সটেনচিভলি ফিল্ডত ঘূৰিব লাগিব আৰু এমাহৰ পিছত আকৌ মই এই অঞ্চললৈ আহিম, গোসাইগাঁও অঞ্চললৈ আহিম। সেই সময়ত যদি কোনোবা তেনেকুৱা কোনোবা মদ খাই আহে, ডিউটি নকৰে, মিড ডে মিল যদি তাত নোখোৱায়, তেনেহ'লে লগে লগে ইয়াৰ ওপৰত একশ্যন লোৱা হ'ব। লেভেলৰ যিটো ৰিভিউ তাত চব কাৰেক্ট ওলাই আছে, সেইকাৰণে ওপৰৰ অফিচাৰবিলাকে ভাবি আছে যে চব ঠিকে হৈ আছে। সেইকাৰণে আজি তলত আহিছোঁ, ৰাইজৰ পৰা অভিযোগবিলাক ল'লোঁ, ক'ৰবাত পাইবলৈ পানী যোৱা নাই, ক'ৰবাত স্কিমটো কমপ্লিট হৈছে, প্ৰচলন হোৱা নাই, সেইকাৰণে আজি ইয়াত মই অফিচাৰবিলাকক ওলাই আহিছোঁ আৰু তেখেতসকলক নিৰ্দেশ দিয়া হৈছে, তেখেতসকলে ক'ত ক'ত প্ৰব্লেমটো হৈছে চাব, চাই পেলাই ৰিপৰ্ট কৰিব আৰু তাত যদি ঠিকাদাৰৰ ভুল হৈছে ঠিকাদাৰক একশ্যন লোৱা হ'ব, তাত যদি অফিচাৰৰ ভুল হৈছে অফিচাৰক একশ্যন লোৱা হ'ব।